প্ৰিয় দৰ্শক, আপোনালোকৰ বাবে লৈ আহিছোঁ নাৰিকলৰ লাড়ু ৰেচিপি। নাৰিকলৰ লাড়ু কেনেকৈ বনায় সেয়া আপোনালোকে নিশ্চয় জানে, কিন্তু তথাপি বিহু বুলি মই আপোনালোকৰ মাজলৈ ভিডিঅ'টো লৈ আহিলোঁ। আশা কৰোঁ আপোনালোকে চাই ভাল পাব আৰু চকচকীয়া বগা নাৰিকলৰ লাড়ু কেনেকৈ বনায় সেয়া মই আপোনালোকক ক'বলৈ গৈ আছোঁ। কেনেকৈ বনালে আচলতে নাৰিকলৰ লাড়ুকেইটা খুব ধুনীয়া, মিহি আৰু চকচকীয়া বগা হয়। স্বাগতম জনাইছোঁ মোৰ চেনেললৈ। আপোনালোকক চাৰিটা নাৰিকল ৰুকি লৈছোঁ, তাত এতিয়া চেনি মিহলি কৰিম। চেনি এটা টেমাৰে মই জোখ লৈছোঁ। এইটো টেমা দেখিছেনে, এইটো মিল্ক মেডৰ বা এনেকুৱা যে নাৰিকলৰ তেলৰ টিনৰ টেমাবিলাক থাকে, এইবিলাক আমাৰ অসমীয়া মানুহৰ ঘৰত প্ৰায়ে থাকে। এই টেমাটোৰে চাৰি টেমা চেনি দিছোঁ, মানে চেনিৰ পৰিমাণটো নাৰিকলৰ সমানেই, মানে এইটো টেমাৰে এপোৱা চেনি ধৰে, গতিকে এপোৱা চেনি প্ৰতিটো নাৰিকলৰ জোখমতে, প্ৰতিটো নাৰিকলৰ বিপৰীতে এপোৱাকৈ চেনি, অৰ্থাৎ চাৰিপোৱা চেনি ইয়াতে লাগিছে। আৰু এই চেনিখিনি ভালদৰে মঠি মঠি সানি থোৱা হৈছে, আপোনালোকে দেখিছে সানিছে, মায়ে সানিছিলে, এতিয়া মই বনাম। মানে মই সানি থাকিলে ভিডিঅ'টো কৰিবলৈ অসুবিধা হয়, যিহেতু মোবাইলটো মই হাতেৰে ধৰিয়ে বনাওঁ ভিডিঅ'বিলাক। আৰু এয়া গেছত দি পেলাই এতিয়া কম জুইত নাৰিকলখিনি ভালদৰে ভাজি ল'ম। তেতিয়ালৈ ভাজি থাকিব লাগিব যেতিয়ালৈ লাড়ু বান নাখায়, কেৰাহীৰ পৰা নাৰিকলখিনি এৰি নাহে, এৰা খাই নাহে, তেতিয়ালৈকে এইখিনি ভালদৰে ভাজি থাকিম। গতিকে চাই থাকিব শেষলৈ। নাৰিকলৰ লাড়ু মই আপোনালোকক কৈছোঁ বগা, চকচকীয়া বগা আৰু মিহি কেনেকৈ কৰিব পাৰি। চকচকীয়া বগা আৰু মিহি কৰা পদ্ধতিটো মই আপোনালোকক জনাই দিওঁ। এই যে চেনিখিনি আগতে মঠি মঠি সানি থৈ দিছিলোঁ, তাৰ ফলত মিহি আৰু চকচকীয়া বগা হয়। ইয়াতে কোনো গাখীৰ বা কিবা দিয়াৰ প্ৰয়োজন নাই। আৰু ৰুকি নাৰিকলখিনি যেতিয়া ৰুকি লোৱা হয় তেতিয়া আচলতে চাফাকৈ ল'ব লাগে, ভালদৰে নাৰিকলটো ধুই ল'ব লাগে। আৰু ইয়াত তিনিটা ইলাচি, ইলাচি তিনিটা গুড়ি কৰি নাৰিকলখিনি আধা ভজা হোৱাৰ পিছত দি দিম, বা নমোৱাৰ কিছুপৰ আগত দিব লাগে, কিন্তু পানী একেবাৰে শুকাই যোৱা নহয়, অকণ অকণ পানী থাকোঁতে দিব লাগে। নাৰিকলখিনি ভাজি ভাজি এতিয়া কেৰাহীৰ পৰা এৰ খাই আহিছে, আৰু এই কেৰাহীৰ পৰা এৰা খাই অহাৰ লগে লগে আমি এইখিনি নমাই দিব লাগিব, নহ'লে তলত লাগি যাব আৰু জ্বলি যাব, ৰংটো চেঞ্জ হৈ যাব। সেইকাৰণে আৰু এয়া চাওক, কাঁহী এখনত এনেকৈ উলিয়াই লৈছোঁ। আৰু ইয়াৰ পৰা এনেকৈ অলপ অলপকৈ লাড়ু বনাম, আৰু ইয়াৰ গাখীৰ হাতখন তিয়াবলৈ, যিহেতু গৰম আছে। আৰু এতিয়া লাড়ুবিলাক এটা এটাকৈ এনেকৈ বান্ধি যাম, গোটেইখিনি লাড়ু বান্ধি শেষ কৰিম। কিমানটা হয় আপোনালোকে শেষত অনুমান কৰিব কিমানখিনি হ'ল। আৰু এটা কথা, ইয়াতকৈ আপোনালোকে সৰু বা ডাঙৰ আকাৰ দিব পাৰে, মই কিন্তু এইটো আকাৰতে বনাওঁ সকলো লাড়ু,
মই এইটো আকাৰতে বনাবলৈ সুবিধা পাওঁ, সেইকাৰণে আপোনালোকে সৰু ডাঙৰ কৰিব পাৰে।